ভাৰতবৰ্ষৰ পূৰ্বোত্তৰ ৰাজ্য অসম জৈৱ বৈচিত্ৰ্যৰে পৰিপূৰ্ণ। এই অসমৰে গোলাঘাট জিলাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু নামবৰ দৈগুং অভয়াৰণ্য পৃথিৱী বিখ্যাত। ইয়াত বিশ্ববিখ্যাত এশিঙীয়া গঁড়ৰ লগতে প্ৰধানকৈ ঢেকীয়াপতীয়া বাঘ, দল হৰিণ, হলৌ বান্দৰ, হাতী, বিভিন্ন প্ৰজাতিৰ সৰীসৃপ, পৰিভ্ৰমী চৰাই আৰু অৰ্কিড পোৱা যায়। কিন্তু সময়ৰ লগে লগে সংকুচিত হৈ অহা বনাঞ্চলবোৰত অন্য জীৱ জন্তুবোৰৰ লগতে হাতীবোৰৰো খাদ্যৰ অভাৱ ঘটিছে, যাৰ বাবে হাতীবোৰ গোলাঘাট জিলাৰ নুমলীগড়, দৈগুং, মৰঙী, মৌফলনি আৰু বকিয়াল আদি অঞ্চলবোৰৰ চাহ বাগিচাসমূহত আশ্ৰয় ল'বলৈ বাধ্য হয়। ইয়াৰ ফলশ্ৰুতিত হাতী আৰু মানুহৰ সংঘাত দিনক দিনে বৃদ্ধি পাই আহিব ধৰিছে। আমি যিটো হাতী যাক এতিয়া গোলাঘাটত মানে দেখি আছো আৰু হাতী মানুহৰ সংঘাত দেখা পাইছো, সেই জাকটো হৈছে আমাৰ দেও পাহাৰৰ হাতী জাকটো। এই হাতী জাকটো আজি দীৰ্ঘদিনৰ পৰা মই যিটো দেখি পাইছো, দেখি আছো, তো এই হাতী জাক হৈছে আমাৰ গোলাঘাট জিলাৰ বৰ্ষাপৰি বাগানৰ পৰা আমাৰ থোৰামুখ বাগানলৈকে এই গোটেই অঞ্চলটোত চলাচল কৰি থাকে। বা দেখা গৈছে যে মানুহৰ বিভিন্ন কাৰ্যসূচীৰ দ্বাৰা যেতিয়া আমি বনাঞ্চলসমূহ ধ্বংস কৰিছোঁ, ইয়াৰ ফলতে এই হাতী জাকটোৰ উক্ত বাসভূমিখনত এটা ব্যাপক প্ৰভাৱ পৰিছে, যাৰ কাৰণে গোলাঘাট জিলাত হাতী মানুহৰ সংঘাতে এটা ভয়ানক ৰূপ ধাৰণ কৰিছে। এই সংঘাত নিয়ন্ত্ৰণ কৰিবৰ বাবে বন বিষয়াসকলে প্ৰতিদিনে হাতীৰ জাকটোক নিকটৱৰ্তী বনাঞ্চললৈ খেদি পঠিয়ায়। এই বন্যহস্তীৰ জাকটো দৈগুং নদী পাৰ হৈ বিজুলী বনাঞ্চলত প্ৰৱেশ কৰে। আকৌ এই বন্যহস্তীৰ জাকটো ধান পকাৰ সময়ত খাদ্যৰ সন্ধানত ৰাতি ওচৰৰ পথাৰবোৰলৈ ঢাপলি মেলে। গাঁৱত আৰু গধূলি হোৱাৰ লগে লগে আহি যায়, প্ৰায় চাৰিটা বজাত আৰম্ভ হয় আৰু সোমাই আৰম্ভ। মানুহে খেদা খেদি কৰিলে জোৰ আৰু বা বলঙত কিমান ভয় কৰিবনো,
এদিন খেদিব অলপ দূৰ যায় তাৰপিছত গোটেই জাকটো আহি ইয়াত সোমাই যায় হাবি সোমাই জেগে জেগে বাঁহনি আছে সোমাই গৈ মানুহে উলটাব নোৱাৰে আৰু জোৰে এজাক এজাক 70-80-90 এশটা হাতী যেতিয়া যায় নহয় এটা যাওঁতেচোন এটা ডাঙৰ ডাঙৰ 2 বিঘা মাটি একেবাৰে চেচে কৰি পোনে পোনে লৈ গুচিয়ে যায় কিমান দূৰ যায় আৰু সেই গোটেই আৰু গোটেই মানুহৰ তাৰমানে খোৱাতকৈ বেছি অনিষ্ট কৰে খাইতো খায়েই আৰু য'ত য'ত ভাল ধান আছে চকুৱা পৰা সেইবিলাক খাবলৈ যায় বাকীখিনি আকৌ যাওঁতে সেইখিনি ধ্বংস হৈ যায় গাঁৱততো ঘৰ ভাঙিছেই যোৱা বছৰ মোৰে ভাই এটা আৰু এটা লেবাৰ ল'ৰা এটি ধান ৰখি থাকোঁতেই তাৰমানে হাতী আহি পিনে পিছফালৰ পৰা মনে মনে খুন্দা মাৰিছেই পুৱা যেতিয়া সিহঁত পথাৰৰ পৰা ঘূৰি যায় তেতিয়া খেতিয়কৰ ক্ৰোধৰ বলি হ'ব লগা হয় খেতিয়কৰ চোকা অস্ত্ৰৰ আঘাতত সৃষ্টি হোৱা ঘাঁহ কেতিয়াবা সংক্ৰামিত হৈ বন্যহস্তীৰ মৃত্যুৰ কাৰণো হৈ পৰে যদি হাতী নোহোৱা হৈ যায় একেবাৰে ডাইৰেক্টলি অন্য প্ৰাণীবোৰৰ ওপৰতো এটা প্ৰভাৱ পৰিব ই ধৰূপ সত্য কিন্তু অতি দুৰ্ভাগ্যজনক যাক আমি ভগৱান গণেশ বাবা বুলি কওঁ আমি আমাৰ ভগৱান হিচাপে হাতীক গণ্য কৰোঁ কিন্তু এচাম ব্যক্তিয়ে হাতীক অতি নিষ্ঠুৰভাৱে আক্ৰমণ কৰি মৃত্যুৰ মুখত পেলায় এই হাতী জাকটোৱে যেতিয়া চাহ বাগিচাবোৰৰ মাজেৰে গৈছিলে আমি ডাটা চালে দেখিম যে বহুবোৰ পোৱালি হাতী নলাত পৰি মৰিছিলে কিন্তু আজিৰ তাৰিখত যদি আমি চাওঁ ইয়াৰ পাৰ্চেণ্টেজ বহুত কম তাৰমানে হাতীৰ পোৱালিবোৰে বা হাতীৰ মাকে বা জাকটোৱে এটা যথেষ্ট সাৱধানতা বা যিটো সুৰক্ষিতভাৱে তেওঁলোকে কেনেকৈ থাকিব লাগে চলে পৰা কৰিব লাগে সেইখিনি হয়তো জানি উঠিছে মাথোন আমি হাতীক যদি হাতীৰ ঘৰখন দিব পাৰোঁ হাতী জীয়াই থাকিব অন্যথাই হাতীৰ ভৱিষ্যত অন্ধকাৰ বুলি ক'লেও একো ভুল কথা কোৱা নহ'ব।